খান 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 ভাইয়া কান বেয়া হৈছে কি পিন্ধি আছে চোৱা হেল্ল' হা নাই মাতটো নিদিয়ে নহয় বুলি কৈছে ছয় দেই বহুত দেৰি মত নাই শ্বৰ্ট কৈছে নাই বলো গ'লে আৰে চাপত ক্ৰছ নাই কি ক্ৰছ নাই এই কাইলে দিয়ে গা নাহি নামে নাহি হে ভাইয়া পিছে কেইটামানে এৰিলে একেবাৰে আজি অকল অকল ওচৰত ৰখোৱা চিংগুল ৰাউণ্ডবোৰে বেছি হৈছে চিংগুলে হৈছে আগতো পঢ়ে হল বাইছ আহিয়ে গ'ল একেবাৰে ছয় নে সাত লাগে কাঙিব সুধিলো ও তো পাই খুঁজে গেল ভালো।